মর্নিং গাইজ, আহি গলো একটা নতুন ভিডিও লৈ আপোনালোকৰ মাজত। আৰু আজিৰ পৰা আৰম্ভ হৈছে ৰাখ, আৰু ৰাখৰ প্ৰথম আৰম্ভণি এটা শোভাযাত্ৰা, আৰু শোভাযাত্ৰালৈ বুলি আমি আহি আছো। তো যাওঁ, মানে কৈ তাৰ পায়ে দেখুৱাম ভালকৈ। তো বলক আজি ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰোঁ, আৰু চাই থাকিব কণ্টিনিউ, গোটেই সম্পূৰ্ণ শোভাযাত্ৰা দেখুৱাবলৈ চেষ্টা কৰিম। গাইজ, ইয়াক সাজু হৈছে যাবৰ বাবে। আগত মই পিছলৈ যোৱাই নাই, এতিয়ালৈকে পিছলৈ যোৱা নাই। তো প্ৰথমে আগৰ পৰাই দেখুৱাই লৈছোঁ। এতিয়া আজি আমাৰ বাৰণীয়া সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ হৈছে, আজি ৰাসৰ প্ৰথম দিন। গতিকে আমি সকলো ৰাইজ সাজু হৈছোঁ, আৰু এতিয়া শোভাযাত্ৰা আৰম্ভ হ'ব। গতিকে আপোনালোক সকলোকে চাই থাকিব, সুচিনা ভিডিঅ' দেখাই থাকিব। মই ভিডিঅ' নেখাওঁ, মানে এই কেমেৰাটো আনিছে, আকৌ বেয়া ফটো মাৰিলে ফটো ভালেই লাগে। গতিকে মানুহ বেয়া হ'লে মই ফটো বেয়াকৈ নিছোঁ। আহি আছো আমি ইয়াত একেলগে। আজি আমাৰ শোভাযাত্ৰা মেইন বন্ধু দেই, আহি ৰ ভাই দিয়া। আছা আছা, তোমালোকো আছা? আগত বিয়া আছে? আহি আছো শোভাযাত্ৰা একদম ফ্ৰণ্টত, আৰু মোৰ বেটা দেখিছে নহয় কি ধুনীয়া লাগিছে, গোটেইখিনি একেলগে আহি আছে। আপোনালোকৰ কেনেকুৱা লাগিছে এটা কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু বেছি নেদেখুৱাওঁ, ব্লগটো ইমানেই আছিলে। আৰু তাৰ পামগৈ, যদি যাওঁ দেখুৱাম, দেখুৱালি ইয়াতে লাভ। ঐ কি কৈছে আকৌ তুমি, সেইফালে চব ফটো কেমেৰামেনৰ অৱস্থা দিছে নাই? আপুনি আমাৰ এখন ধুনীয়া যুদ্ধ গাইছে। Thank you.
I'm already on the side, I'm already on the side, I'm already on the side, I'm already on the side.